গাইজ ৱেলকাম টু মাই চেনেল। আজি মোৰ ভাইটিৰ বাৰ্থডে, সেয়ে ঘৰতে সৰু সুৰাকৈ বাৰ্থডে পাৰ্টিটো দিয়া হৈছে। সৰু সৰু ল'ৰা ছোৱালী কেইটামানক মাতি, কাৰণ ডাঙৰকৈ কৰিম বুলি ভাবিলেও কি হ'ব, কৰোণাৰ কাৰণে লকডাউনৰ কাৰণে কৰিব পৰা নাযায়। সেয়ে আপোনালোকে ভিডিঅ'টো সকলোৱে চাব, আৰু ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। হ্যালো গাইস, এই আমার দীপাঙ্কর খুড়া ভাত খাইছে। আপনি কিবা এটা কই দে, মই ভিডিও বনাইছো, কিবা এটা কই দে, ভিডিও বনাইছো, কিবা এটা কই দে। আপোনালোকে খালি পানী খাই খাই পেট ভৰাই লৈছে, দাইল ভাত লৈ বহি আছে, আৰু পিম্পুৱে এইফালে ফু কৰি কৰি চামুচ দি হুপিয়াই হুপিয়াই খাই আছে। গাইজ, আজি আমাৰ ঘৰত মোৰ ভাইটিৰ বাৰ্থডে পাৰ্টি হৈছে, সেয়ে চবে তলতে বহি খাইছে গৰমৰ কাৰণে। হাই কৈ দিয়া, তোমালোক কি কি খাইছা অকণমান কৈ দিয়া ভাইটি। ভাত